হ্যালো বন্ধুসকল, আজির এই ভিডিওতে আলোচনা করিম যে মুখ্যমন্ত্রীর আত্মনির্ভর অভিযানের যে দ্বিতীয় পর্যায়ের ইন্টারভিউ হয়ে গেছে তার বিষয় লো আলোচনা করিম। আপনাদের নিশ্চয় চাই থাকিব। ইয়াতে মলে বহুত কমেন্টস আহিছে কি তেওঁলোকে কমেন্টস করেছে যে মলে এতিয়ালৈকে ফোন অহা নাই বা প্রথম পর্যায়ের ইন্টারভিউ তাতো মোক ফোন করা নাই বা সেই ইন্টারভিউটো দিব নোৱাৰিলোঁ। বা কিছুমানে কৈ আছে যে প্রথম পর্যায়ের যেটা ইন্টারভিউ দিছোঁ কিন্তু সেকেন্ড পর্যায়ের যেটা ইন্টারভিউ তাক লৈ মোক ফোন করা নাই বা মলে এতিয়ালৈকে ফোন অহা নাই, যেহেতু ইতিমধ্যে ছয় তারিখলৈকে যে ইন্টারভিউ লাস্ট ডেট অলরেডি গৈছে, মানে যেহেতু পাঁচ তারিখলৈকে ডেট আছিলে কিন্তু পাঁচ তারিখ বন্ধ থাকার কারণে ছয় তারিখলৈকে ইন্টারভিউ চলি আছিল। কিন্তু এতিয়া কথা হৈছে যে ইয়াতে যিসকলক ইন্টারভিউ কারণে মাতা নাই তেওঁলোকৰ কাৰণে এই কামটো কৰিলে ভাল হ'ব, কাৰণ তেওঁলোকে নিশ্চয় কমেন্ট বক্সৰ লিংক পাব। কমেন্ট বক্সৰ লিংকত ক্লিক কৰিলে আপোনালোকে এনেকুৱা এটা ইন্টাৰফেচ পাব। চাওক, এনেকুৱা ইন্টাৰফেচ পালে আপোনালোকে ইয়াতে যিটো নেমৰ অপশ্যন পাব, ইয়াতে চাওক, ইয়াতে নেম বুলি লিখি আছে, ইয়াতে আপোনাৰ নামখিনি ইয়াতে বহুৱাই দিব। তাৰপিছত ইয়াতে আপোনালোকে কোনখন ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিছিলে আপোনাৰ ডিষ্ট্ৰিক্টৰ নামখিনি ইয়াতে দি দিব, মানে আপুনি যিটো মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অভিযানৰ কোনখন জিলাৰ পৰা আপোনালোকে এই আঁচনিৰ কাৰণে এপ্লাই কৰিছিলে জিলাখনৰ নাম দি দিব ইয়াতে। এতিয়া মেইন কথা হৈছে আপুনি যেতিয়া এপ্লাই কৰিছিলে, এপ্লাই ছাকচেছ হোৱাৰ পিছত আপোনাৰ এপ্লিকেশ্যন নম্বৰ যিটো আছে নিশ্চয় সেই এপ্লিকেশ্যন নম্বৰটো ইয়াতে বহাব। এপ্লিকেশ্যন নম্বৰ বহোৱাৰ পিছত আপোনালোকে তলত স্ক্ৰল কৰিলে আপোনালোকে পাব ইয়াতে যিটো প্ৰথম পৰ্যায়ৰ যিটো ইণ্টাৰভিউ আপোনালোকে দিছেনে। যদি আপোনালোকে প্ৰথম পৰ্যায়ৰ ইণ্টাৰভিউটো দিছে তেনেহ'লে এছ দিব, আৰু যদি দিয়া নাই ন' বুলি ইয়াতে ক্লিক কৰি দিব, ঠিক আছে। তাৰপিছত দ্বিতীয়টো যিটো ইণ্টাৰভিউছ আছে ইয়াতে ফোন কৰিছিলনে আপোনাৰ ইণ্টাৰভিউৰ কাৰণে, যদি ইণ্টাৰভিউৰ কাৰণে আপোনাক মাতিছিলে তেনেহ'লে নিশ্চয় এছ দিব, আৰু যদি তেনেকুৱা কোনো ধৰণৰ ফোন অহা নাই ইণ্টাৰভিউৰ কাৰণে বা ইয়াতে ন' বুলি ক্লিক কৰিব। আৰু যদি আপোনালোকে চিন্তা কৰি আছিলে যে মোলৈ ফোন আহিছিল কিন্তু মই ফোনটো এটেণ্ড কৰিব নোৱাৰিলোঁ, তাৰপিছত আপোনালোকে ন' বুলি ক্লিক কৰিব, মানে নেক্সট পৰ্যায়ত আপোনালোকক ফোন কৰি ইয়াতে কথা হৈছে নেক্সট পৰ্যায়ত আপোনাক ফোন কৰিব তেনেকুৱা নিশ্চয় আশা আছিল কিন্তু ফোন কৰা নাই, যদি আপোনালোকে ন' বুলি ক্লিক কৰিব। তাৰপিছত আপোনালোকে দ্বিতীয় পৰ্যায়ৰ যিটো ইণ্টাৰভিউ ইয়াতে দ্বিতীয় পৰ্যায়ৰ ইণ্টাৰভিউটো দিছে নেকি, যিবিলাকে দিছে তেওঁলোকে ইয়েছ দিব আৰু দিয়া নাই যদি ন' দিব। এতিয়া যিটো কথা হৈছে যে যিবিলাকে দ্বিতীয় পৰ্যায়ৰ ইণ্টাৰভিউ দিছে তেওঁলোকৰতো চিন্তা নাই, তেওঁলোকৰ কামখিনি ছাকচেছ হৈ গৈছে, এতিয়া তেওঁলোকৰ ছিলেকশ্যন হোৱা আৰু ৰিজেক্ট হোৱাৰ কথা আছে, ছিলেকশ্যন হৈ গ'লে তেওঁলোকৰ ভাল। কিন্তু এতিয়া কথা হৈছে আপোনালোকৰ মনত প্ৰশ্ন আহিব পাৰে যে এই কামখিনি কৰিলে কি হ'ব। এতিয়া কথা হৈছে আপুনি যিখিনি ডাটা ছাবমিট কৰিলে, আপোনাৰ নাম ছাবমিট কৰিলে, ইয়াতে জিলাখনৰ নাম দিলে আৰু আপোনালোকৰ এপ্লিকেশ্যন নম্বৰখিনি দিলে, আৰু আপুনি যিটো ইণ্টাৰভিউ দিয়া নাই সেইটো ডাটাখিনি ছাবমিট কৰিলে, এতিয়া কথা হৈছে আপুনি যিখিনি ডাটা ছাবমিট কৰিলে এই ডাটাখিনি আমি সংগ্ৰহ নিশ্চয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত সাক্ষাৎ কৰাৰ চেষ্টা কৰিম আৰু আপোনাৰ বিষয় লৈ আলোচনা কৰিম যে ইয়াতে এইবিলাক কেণ্ডিডেটসকলৰ ইণ্টাৰভিউ কাৰণে তেওঁলোকক মতা নাই, কি কাৰণে মতা নাই, বা তেওঁলোকৰ কি হ'ল, ৰিজেক্ট হৈছে নেকি, বা তেওঁলোকে এপ্লাই কৰাত কিবা প্ৰব্লেম হৈছে নেকি, বা প্ৰথম পৰ্যায়ত যিবিলাকে ইণ্টাৰভিউ কাৰণে মাতিলে তেওঁলোকক ছেকেণ্ড পৰ্যায়ত কি কাৰণে মতা নাই, এনেকুৱা আমি নিশ্চয় প্ৰশ্ন কৰাৰ চেষ্টা কৰিম আৰু কামখিনি আপোনালোকে পাৰিলে কৰিব। যদি আপোনালোকে কামটো নকৰে তেনেকুৱা কোনো প্ৰব্লেম নাই, কিন্তু কৰিলে আপোনালোকৰ সময় অলপ সময়হে নষ্ট হ'ব আৰু একো প্ৰব্লেম নাই যিহেতু, চ' নিশ্চয় আপোনালোকে কামখিনি কৰি দিব। চ' এইখিনি আছিল আজিৰ ভিডিঅ', ধন্যবাদ।